আঠখেলীয়া ক্লাষ্টাৰ আৰু বৰকাছাৰী ক্লাষ্টাৰ মুঠ 17খন প্ৰাথমিক বিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু উচ্চ মাধ্যমিক বিদ্যালয় আৰু আমি সকলো গোট খাই প্ৰায় 17খন বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী প্ৰধান শিক্ষক তাৰপিছত আমাৰ বিদ্যালয় পৰিচালনা সমিতি আৰু অভিভাৱক সকলো মিলি আমি ইয়াতে 2022 বৰ্ষৰ গ্ৰীষ্মকালীন শিবিৰ আমি দুদিনীয়াকৈ অনুষ্ঠিত কৰিছোঁ আমি বিশেষভাৱে এবাৰ আমি গুৰুত্ব দিছোঁ যে ছাত্ৰ-ছাত্ৰীসকলৰ যে গৃহকৰ্ম আমি গ্ৰীষ্মকালীন বন্ধত যিহেতু ছাত্ৰ-ছাত্ৰীসকল ঘৰত থাকে আৰু যিহেতু দুবছৰ যি কোভিডকালীন পৰিস্থিতি আছিলে আমি ছাত্ৰ-ছাত্ৰীসকলক আমি বিদ্যালয়ত আনুষ্ঠানিকভাৱে পোৱা নাছিলোঁ যদিও অনলাইন ক্লাছ হৈছিলে কিন্তু ছাত্ৰ-ছাত্ৰীসকল আমাৰ শিক্ষক শিক্ষয়িত্ৰী সকলৰ পৰা যথেষ্ট দূৰত আছিল আৰু তেওঁলোকে এনেকৈ এখন ডাঙৰ প্লেটফৰ্মত একেলগে সমবেত হৈ একেলগে তেওঁলোকে যিটো শ্বেয়াৰিং মানে মত বিনিময় হওক বা তেওঁলোকৰ বিভিন্ন ধৰণৰ প্ৰদৰ্শনী কৰ্মশালা এনেকুৱাত ক'তো ভাগ লোৱা নাছিলে সেইকাৰণে আমি আমাৰ ক্লাষ্টাৰৰ যি আমাৰ চি আৰ চি মহোদয় দুজন চি আৰ চি মহোদয় তাৰপিছত আমাৰ আমাৰ গোলাঘাট জিলাৰ আমাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক মহোদয় ডক্টৰ সমীৰণ বৰা ছাৰ আমাৰ জিলাৰ শিক্ষা বিষয়াসকল আৰু সকলোৱে মিলি আমি এটা আলোচনা কৰিলোঁ যে আৰু আমাক সকলোৱে পৰামৰ্শ দিলে যে আমি এনেকুৱা এটা বৃহত্তৰ অনুষ্ঠান কৰোঁ য'ত নেকি ছাত্ৰ-ছাত্ৰীসকলে এক উচ্চ শিক্ষানুষ্ঠানত আহি পেলাই একেলগে সমবেত হৈ তেওঁলোকে বিভিন্ন ধৰণৰ কৰ্মশালাত অংশগ্ৰহণ কৰিব আৰু আপোনালোকে দেখিছে এইফালে আমাৰ তাঁতশাল চলি আছে আমাৰ যিসকল ছোৱালীসকলে যাতে আমি কি কৰিব পাৰোঁ যাতে তেখেতসকলে বয়ন শিল্পৰ যাতে তেখেতসকলে প্ৰশিক্ষণ লাভ কৰে আৰু আমি বৰদেউতাক আমি মাতি আনিছোঁ আমাৰ চকীয়ালৰ বৰদেউতা নগেন বৰাদেৱ তেখেত এই অঞ্চলৰ এজন খুব স্বনামধন্য ব্যক্তি তেখেত হস্তশিল্পত অতিকৈ পাৰ্গত কিন্তু আমি এখেতক আমি সমাজৰ মাজলৈ উলিয়াই আনিছোঁ আপোনালোকৰ ছ'চিয়েল মাধ্যমৰ ছ'চিয়েল মিডিয়াৰলৈ তেখেতক আমি উলিয়াই আনিবলৈ এটা প্ৰয়াস কৰিছোঁ যিটো নেকি আমাৰ যিটো কয় কমিউনিটি ৰিচোৰ্চ আমি এই কমিউনিটি ৰিচোৰ্চটোক আমি ব্যৱহাৰ কৰি পেলাই আমি যাতে ছাত্ৰ-ছাত্ৰীসকলক বিদ্যায়তনিক আৰু সহবিদ্যায়তনিক এই দুয়োটা বিভাগত যাতে আমি ছাত্ৰ-ছাত্ৰীসকলক যাতে আমি উপকৃত কৰিব পাৰোঁ সেইকাৰণে আমি আমাৰ যিটো কমিউনিটি ৰিচোৰ্চ আছে আমি বৰদেউতা নগেন বৰাদেৱ তেখেতক আমাৰ বৰদেউতাক তেখেতে পাচি খৰাহীৰ পৰা আদি কৰি সকলো ধৰণৰ বাঁহ বেতৰ শিল্পত অত্যন্ত পাৰ্গত তেখেতক মাতি আনিছোঁ আমি তিনিগৰাকীকে শিপিনী আমি মাতি আনিছোঁ আমাৰ তাঁতশালৰ বয়নৰ প্ৰশিক্ষণ দিবৰ কাৰণে আমি ঠিক তেনেকৈ জেউৰা আমাৰ এতিয়া গাঁৱত কি হৈছে আমাৰ সাধাৰণতে জেউৰা দিবলৈ আমাৰ ল'ৰা ছোৱালীবিলাক ল'ৰাবিলাকে বিশেষকৈ নাজানে গতিকে আমি জেউৰা দিবৰ কাৰণেও এজন আমি খুৰা এজনক মাতি আনিছোঁ তেখেতে জেউৰা ববলৈ শিকাইছে